এয়া হৈছে শাওনৰ বতৰ। শাওনৰ বতৰত চহা অসমীয়া কৃষক পৰিয়ালসমূহৰ সকলোৱে ব্যস্ত হৈ পৰিছে পথাৰত। গ্ৰামাঞ্চলৰ হালোৱা ৰোৱনীসকল ব্যস্ত হৈ পৰিছে পথাৰত হাল বোৱা, কঠীয়া তোলা, ভূঁই ৰোৱাত। এই দৃশ্য তিনিচুকীয়া জিলাৰ পেঙেৰি অঞ্চলৰ মাইচাংপানী গাঁৱৰ পথাৰৰ। সমগ্ৰ অসমৰ লগতে এই গাঁওখনৰো চহা কৃষকসকলে ব্যস্ত হৈ পৰিছে এতিয়া শাওনৰ পথাৰত। শাওনৰ পথাৰত কেঁচা মাটিৰ সুবাসত ব্যস্ত হৈ পৰিছে পুৰুষ, মহিলা, কিশোৰ, কিশোৰী সকলো। কোনোৱে যদি ভূঁই ৰোৱা, কোনোৱে কঠীয়া তোলা, কোনোৱে আকৌ জলপান দিবলৈকে যোৱা কাম কৰিছে। কাৰোৰে সময় নাই, আনলৈ বাট চাই থাকিবলৈও সময় নাই। বছৰটোৰ বাবে এই শাওনতেই দেহেকেহে পৰিশ্ৰম কৰিব লগা চহা কৃষকসকলে দুখ বাগৰ পাহৰি মাইচাংপানী গাঁৱৰ পথাৰৰ ৰোৱনীসকলৰ সৈতে ভূঁই ৰোৱা কামত ব্যস্ত হৈ পৰিছে। সংগ প্ৰদান কৰিছে পুৰুষসকলেও। বিভিন্ন গীত মাতে হাঁহি ফূৰ্তিৰে ন ভূঁই ৰোৱাত ব্যস্ত হৈ পৰা দেখা গ'ল পেঙেৰিৰ মাইচাংপানীৰ গাঁৱৰ পথাৰৰ ৰোৱনী কৃষকসকলক। প্ৰতি বছৰে আমি এনেকৈ সকলোৰ লগত ৰোৱা ভেলা কৰোঁ, বোকা মেখেলা বোকা খেলোঁ, কণ কণ কুমাইটিৰ লগত, বন্ধুৰ লগত। আজি আমাৰ ইয়াত প্ৰত্যেক বছৰে ৰোৱা হয় আৰু আজি অলপ আমাৰ ন ভূঁই ৰোৱা হৈছে। ওলাই আহিছোঁ, প্ৰত্যেক বছৰে আহোঁ, কিন্তু এনেকৈ লগে ভাগে হ'লে ভাল লাগে আৰু। ঘৰত যেনেকৈ অকলে ৰোওঁ তেতিয়া ভাল নালাগে, হাউৰি হ'লে বহুত ভাল লাগে। আজি আমি গাঁৱৰ সকলোৱে মানে আহিছোঁ আৰু। উজনি অসমৰ তিনিচুকীয়া জিলাৰ একেবাৰে পূব সীমান্তত থকা এই পথাৰখনত আজিও আছে প্ৰকৃতিৰ নিৰ্ভেজাল পৰিৱেশ। সময় সলনি হৈছে যদিও সলনি হোৱা নাই পূৰ্বৰ পথাৰৰ পৰিৱেশ। পথাৰত পাৱাৰ টিলাৰৰ প্ৰয়োভৰ বেছি হৈছে যদিও আদৰ কমি যোৱা নাই গৰুৰ হালখন। গৰু আৰু নাঙলৰ সহায়ত আজিও মাটি চহায় কৃষকে। মাটি সমান কৰিবলৈ ব্যৱহাৰ কৰে যুঁৱলি, মৈ। চুবুৰীৰে পেহী, বাই ভনী, বৰমা, জেঠাই সকলোৱে একেলগে মিলি আজি গোজ লৈ ন কঠিয়াৰ। এনে দুৰ্লভ পৰিৱেশৰ সৈতে বিলীন হ'বলৈ, কেঁচা মাটিৰ গোন্ধ ল'বলৈ আপুনি যাব লাগিব তিনিচুকীয়া জিলাৰ পেঙেৰিৰ মাইচাংপানী গাঁৱৰ পথাৰলৈ। যান্ত্ৰিকতাৰ প্ৰয়োগেৰে আজিও ম্লান পেলাব পৰা নাই এই চহা কৃষকৰ পথাৰবোৰ। পূৰ্বৰ দৰেই হৈ থাকক পেঙেৰিৰ চহা কৃষকৰ পথাৰবোৰ। পূৰ্বৰ দৰেই হৈ থাকক পথাৰৰ সাৰুৱা মাটিৰ গোন্ধ, ৰোৱনী হালোৱাৰ আবদাৰবোৰ। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।